মান্যবৰ সমনীয়া আৰু সন্মুখত উপস্থিত থকা কণ কণ ভাইটি ভণ্টিসকল, আবৃত্তি সকলোৰে প্ৰিয় নহয়। মঞ্চত লাহে লাহে বা সন্মুখত শ্ৰোতাও কমি আহিছে। চেষ্টা কৰিছোঁ আবৃত্তি কৰিবলৈ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে লিখা এটি কবিতা। নতুন সৃষ্টিৰ কমাৰ শালত অগ্নি ভয়ংকৰ, ভূমিকম্পক কৰি আনিছো প্ৰধান খনিকৰ। হেৰা নতুন পোহৰৰ ল'ৰা, হেৰা ছোৱালী বুকু সেউজীৰে ভৰা। তোৰ চকুৰ মণিত জ্বলিছে যুগান্তৰ, তোৰ মনলৈ নামিছে হোৱা নতুন দিনৰ নৱতম খনিকৰ। দেশ বিদেশৰ বৰ কিতাপত মোৰ ছবিটো নাই, দেশ বিদেশৰ বৰ কিতাপত মোৰ ছবিটো নাই। আন কোনোবাই কৈ নিদিলে মোৰেই ঘৰৰ মোৰেই দেশৰ মানুহে কিয় মোকেই চিনি নাপায়। আন কোনোবাই কৈ নিদিলে মোৰেই ঘৰৰ মোৰেই দেশৰ মানুহে কিয় মোকেই চিনি নাপায়। জ্ঞানৰ চকুৰেহে পৃথিৱী চাবি, স্বৰ্গ বিচাৰি পাবি। জ্ঞানৰ চকুৰেহে পৃথিৱী চাবি, স্বৰ্গ বিচাৰি পাবি। নজনাৰ পৰা অহা তই কোন, এই পৃথিৱীতে এই ফুলনিতে তই বনভোজ খাবি। নজনাৰ পৰা অহা তই কোন, এই পৃথিৱীতে এই ফুলনিতে তই বনভাত খাবি। আন্ধাৰ নহলে ৰাতিৰ সপোন জানো দেখিবি, আন্ধাৰ নহলে ৰাতিৰ সপোন জানো দেখিবি। কলা শিখা জ্বলাই নিশা নাহে যদি আকাশলৈ, জিকমিকিয়া জোন তৰা কেনেকৈ লিখিবি। সংস্কৃতি আৰু অৰ্থনীতিৰ প্ৰাণৰ গোপন কথা মই গানেৰে কবিতাৰে কওঁ। সংস্কৃতি আৰু অৰ্থনীতিৰ প্ৰাণৰ গোপন কথা মই গানেৰে কবিতাৰে কওঁ। বৈজ্ঞানিকৰ চকুৰ মণি মোৰ মনলৈ আহি সুন্দৰৰ এই বৰ ধেমালিৰ তত্ত্ব বুজি লওঁ। এন্ধাৰত তই থাকিবি কিয়নো জগত পোহৰ হ'ল, এন্ধাৰত তই থাকিবি কিয়নো জগত পোহৰ হ'ল। জগতত খোৱা জ্ঞান বিয়পিছে তোৰ দুৱাৰ বন্ধ ৰ'ল, জগতত খোৱা জ্ঞান বিয়পিছে তোৰ দুৱাৰ বন্ধ ৰ'ল। দুৱাৰ মুকলি কৰ অসমীয়া, দুৱাৰ মুকলি কৰ অসমীয়া, তোৰ জ্যোতিষ্মান কৰিবৰ হ'ল। ধন্যবাদ।